হেল্ল' অঁ নিহা, কোৱা। কি কৰি আছা? এই পুৰণি ফটো চাই আছিলোঁ বয়ফ্ৰেণ্ড আৰু মোৰ। তোমাক কিন্তু মানিছোঁ, আজিলৈকে তোমাৰ বয়ফ্ৰেণ্ডৰ ফটো নেদেখালা মোক। অঁ, সি কল কৰিছে, কথা পাতিবা। অ'কে দিয়া। হেল্ল' বিজি যে, ক'ত? ফ্ৰেণ্ড এজনী লাইনত আছে, কথা পাতিবা দিয়া। হেল্ল' কথা পাতা। হেল্ল' কোৱা, মাতটো চিনি পোৱা যেন লাগিছে, নিয়া নেকি? আরে কোন তুমি? আরে তহতচোন দুইটা আগর পরাই চিনাকি। বেস্ট ফ্রেন্ড হয় মোর, যাক মই কারো হইতে তুলনা করিব নোৱাৰো। ওকে বাই, তহত দুটা কথা পতা। হ্যালো নিহা, শুনাচোন। হঠাৎ কলটো কাট করিল যে, রবাচোন। হ্যালো। হঠাৎ কলটো কাট করিলা যে কিয়? তোমার গার্লফ্রেন্ড থকা বুলি মোক কেতিয়াও কোৱা নাছিলা, ইমান ডাঙৰ কথা এটা মোৰ পৰা লুকুৱাই ৰাখিছা। খুজিছিলোঁ বাৰ্তাই মানা কৰিছে মোৰ ফ্ৰেণ্ডছবিলাকৰ লগত ক'বলৈ। শুনা, তাই তোমাৰ জীৱনত নোহোৱাৰ পৰাই মই তোমাৰ ফ্ৰেণ্ড, আৰু তুমি তাইৰ কথাই মানিছা। চৰি নিয়া, আই এম ৰিয়েলি চৰি, মই ক'ব লাগিছিল তোমাক। শুনা, কথা এটা কওঁ, মই তোমাক প্ৰথম লগ পোৱাৰ পৰাই ভাল পাইছিলোঁ। সঁচাই ইমান দেৰি কিয় নাছিলা? ভয়ে আছিল, ভাবিছিলোঁ আমার ফ্রেন্ডশিপ নোহোৱা হৈ যাব। বহুত লেট কৰিলা তুমি। জানো, বাট মোৰ হৃদয়ত সদায় থাকিবা তুমি। সঁচাই ইমান ভাল পোৱা, প্ৰকাশ কৰিব নোৱাৰো। সৰি। ইটস অ'কে, বাই। হেল্ল'। ক'ত গৈছিলা? মোৰ পৰা বহুত ডাঙৰ ভুল হৈ গ'ল। কি ভুল? আজি এনেকুৱা এজনী ছোৱালীক হেৰুৱাব ওলাইছোঁ যিয়ে মোক টুৱেলভৰ পৰা ভাল পায়, আৰু মই গমেই পোৱা নাছিলোঁ। কোন ছোৱালী? নিহা। অ' আচ্ছা, হাৰ্ট হৈছা? বহুত। তে যোৱা, তাইক জীৱন লগৰী কৰি লোৱা। আৰু তুমি? আগতে যেনেকৈ আছিলোঁ নোৱাৰোঁ। শুনা, তেনেকুৱা ছোৱালী পাবলৈ ভাগ্য লাগিব, যাব নিদিবা, কাৰণ টু ইয়াৰ্ছ পৰাই তোমাক ভাল পায়। বাই, সুখত থাকিবা। আৰু তুমি? চেষ্টা কৰিম যিমান পাৰোঁ সুখত থাকিব, কাৰণ তোমাৰ নিচিনা ল'ৰা পাবলৈও ভাগ্য লাগিব।